যে বৰ্তমান যিখন চৰকাৰ চলি আছে এই চৰকাৰখনে ৰাইজক মুকলিভাৱে ঘূৰা ফিৰা কৰাটো বাধা দিয়ে যেতিয়াই তেতিয়াই 144 দি ৰাখে। এইটো ৰাস্তা শিলচৰৰ পৰা ইয়াৰ পৰা দুলুবাগানলৈ 20 কিলোমিটাৰ দূৰ বুলি কৈছে। আৰু আমি কৈছোঁ যে আমি কেইজনমান বিধায়ক আহিছোঁ, আমি বাতৰি কাকতত দেখিছোঁ 200খন বুলডজাৰে দুলুবাগানত 2500 বিঘা ভূমি উচ্ছেদ কৰিব বিচাৰিছে। শিলচৰত যিটো NIT হোষ্টেল আছে তাত গোটেই SP লেভেল DGP লেভেল অফিচাৰে তাতে বহি পেলাই উচ্ছেদ কাৰ্য পৰিচালনা কৰিছে। আৰু এই কথাটো সঁচানে মিছা আমি জানিব বিচাৰিছোঁ। আৰু লগতে আমি কৈছোঁ যে আমাৰ 144 হ'লে 4জন বা সমাৱেশ এইবিলাকত বাধা আছে। 144 আইনত যিটো লিখা আছে সমাৱেশ কৰিব নোৱাৰে। আমি কৈছোঁ আমি কোনো সমাৱেশ নকৰোঁ, আমি সত্য গণতন্ত্ৰত সত্য জীয়াই থাকিব লাগিব, আমি সত্যৰ অনুসন্ধান কৰিবলৈ আহিছোঁ। আৰু আমি বিধায়ক 5-6জন আছোঁ, আপোনালোকে 3খন গাড়ীত আমাৰ 2জন 2জন বিধায়ক বহাই দিয়ক, আমি যাম সঁচানে মিছা চাই আহিম। আৰু তাৰপিছত আমি DC মহোদয়ৰ লগত আলোচনা কৰিম কি হৈছে কি নাই। কিন্তু তেখেতসকলে আমাক যাবলৈও নিদিয়ে, আমাক 2জনকেও যাবলৈ নিদিয়ে, 1জনকেও যাবলৈ নিদিয়ে, কয় যে আপোনালোকে যাব নোৱাৰে, DISP-ৰ পৰা হুকুম লাগিব। কিন্তু কেনেকুৱা ব্যৱস্থা চলাই আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মই নাজানো। আৰু সেই গতিকে আমাৰ গণতন্ত্ৰত পুলিচ বা শাসক পক্ষই অকল শাসন নকৰে, শাসনটো হ'ব লাগে মুখ্যমন্ত্ৰী আৰু মোদী ডাঙৰীয়াই কোৱা নিচিনাকৈ সুশাসন। সুশাসন হ'বলৈ হ'লে আলোচনা হ'ব লাগিব, ডিছকাশ্যন হ'ব লাগিব। আৰু সেই ডিছকাশ্যন কৰিবলৈ হ'লে অকল হয় হুজুৰ শাসক পক্ষই কৈ থাকিলে নহ'ব, বিৰোধী পক্ষই তাত বাদ প্ৰতিবাদ কৰিব লাগিব, আলোচনা কৰিব লাগিব। আজি বিৰোধীক ইয়াত এনেকৈ ৰখাই দিছে যিটো গণতন্ত্ৰৰ বাবে এটা অচনী সংকেত, গণতন্ত্ৰৰ বাবে আগত যে গণতন্ত্ৰ ধ্বংস কৰিব BJPয়ে ইয়াৰ প্ৰমাণ অসমত পাই আছোঁ, কাছাৰত পাই আছোঁ। কি বেচিছত কৰিছে সেইটো বেলেগ কথা, তেখেতৰ তাত মই কংগ্ৰেছী বুলি দেখা নাই। তেখেতসকলৰ কিবা ইউনিয়ন আছে, ইউনিয়নৰ তেওঁলোকে সদস্য, আমাৰ তেওঁ ইউনিয়নখন আমাৰ বহতীয়া বুলি যদি আপুনি ক'ৰবাত দেখাব পাৰে আপোনাৰ প্ৰশ্নটোৰ মই ভাল জবাব। মই ইয়াতে কোন সমষ্টিৰ হয় এই দুলুবাগান মই জনা নাছিলোঁ, এতিয়া মই গম পালোঁ আমাৰ বৰখলা সমষ্টিৰ ভিতৰত আছে, আমাৰ বৰখলা বিধায়কো ইয়াতে আছে, আৰু তেখেতকে যাবলৈ দিয়া নাই। এতিয়া এইটো গণতন্ত্ৰ হ'ব নেকি যদি তেওঁক যিজনে ৰাইজৰ প্ৰতিনিধি কৰি পেলাই বিধানসভালৈ পঠাইছে, ৰাইজৰ প্ৰতিনিধিজনক যদি ৰাইজৰ কাষত যাব নিদিয়ে, এইটো গণতন্ত্ৰ হ'ল নেকি? এইটো এতিয়া আপোনালোকক যাবলৈ দিয়া হৈছে নেকি? আমি কৈছোঁ যে DC মহোদয়াক এইটো প্ৰস্তাৱ দিছোঁ যে আমিতো 50খন গাড়ী লৈ আমি শ্ব'বাজি নকৰোঁ, আমাৰ 100টা মানুহ নালাগে। আমি যিটো কথা কওঁ মোৰ আপোনাকে জানেই, মইতো লাহে লাহে কথা কওঁ, সেইকাৰণে মইতো কথা ক'ব নোৱাৰোঁ বুলি মোৰ বদনাম আছে। তথাপিতো মই যিটো ক'ব লাগে সেইটোৱে ক'ম, য'ত ক'ব লাগে সেইটোৱে।